নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা আৰু কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝৰ্ণা আহিছোঁ আপোনালোকৰ কাষলৈ। নিশাৰ সময় কুকুৰ এজনীয়ে ৰাউচিও জৰি আছে, গতিকে সময় আৰু পৰিৱেশটো অলপ জয়াল হৈছে। সেয়েহে লৈ আহিছোঁ আৰু এক শিহৰণকাৰী ঘটনা। কিন্তু তাৰ আগতে প্ৰত্যেক দিনাখন কোৱাৰ দৰে কৈ থওঁ, যদি এতিয়াও আপোনালোকে মোৰ ইউটিউবৰ একাউণ্টটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে পলম নকৰি, আৰু যদি বেয়া নাপায় তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। ইনষ্টাগ্ৰামতো আছোঁ আজি ঝৰ্ণা বুলি, ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু আজিৰ ঘটনাটোৰ ফালে আগবাঢ়িছোঁ। আজিৰ এই ঘটনাটো মোলৈ লিখি পঠিয়াইছে ধেমাজিৰ পৰা পাপৰি বৰুৱাই। পাপৰিয়ে লিখিছে, বা মই ধেমাজিৰ পৰা কৈছোঁ, আপোনাৰ শিতানবোৰ চাই বৰ ভাল লাগে। আজি মই মোৰ আমাৰ পৰিয়ালৰ লগত ঘটা এটা ঘটনা আপোনাৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এই ঘটনাটো ঘটিছিল মোৰ ভাইটিৰ লগত আৰু 5 বছৰমান আগৰ কথা, তেতিয়া সি ক্লাছ 8 পঢ়িছিলে। পাপৰিহঁতৰ ঘৰত পাপৰিৰ মাক দেউতাক, পাপৰিৰ ভায়েক আৰু তাই। ভায়েক তেতিয়া ক্লাছ 8 আছিলে যেতিয়া তেওঁলোকৰ লগত এক বৰ শিহৰণকাৰী ঘটনা ঘটিছিলে। পাপৰিৰ দেউতাক কৰ্মসূত্ৰে ঘৰৰ পৰা দূৰত থাকে আৰু পাপৰিৰ ভায়েকৰ যিখিনি সময়ৰ কথা তেওঁ শ্বেয়াৰ কৰিছে, সেই সময়ত বিৰাট বেছি কাহ হ'বলৈ ধৰিছিলে আৰু ঘনাই তেওঁৰ কাহ হয় আৰু মানে উশাহ লোৱাটো যেন অলপ অসুবিধা হয় তেনেকুৱা তেওঁ ফিল কৰে। সেয়েহে পাপৰিৰ মাকে এদিন ভায়েকক লৈ ধেমাজিৰ এখন হস্পিটেললৈ গ'ল আৰু তেতিয়া ডক্টৰক দেখুওৱাৰ পিছত ডক্টৰে বহুত পৰীক্ষা নিৰীক্ষা কৰিলে। তাৰপিছত ক'লে যে নাই, বিশেষ এনেকুৱা একো নাই, হয়তো কাহটো বহুত দিন থকাৰ কাৰণে তাৰ উশাহ লোৱাত অলপ অসুবিধা হৈছে। আৰু তেনেদৰে আৰু দুদিনমান গ'ল, ডক্টৰে দিয়া ঔষধ পাতিবোৰো খালে সি। আৰু যিহেতু ধেমাজিত থাকে, গাঁৱলীয়া পৰিৱেশ, তেওঁলোক শোৱা অলপ সোনকাল হয়, নিশা প্ৰায় 9:30 বজাতেই তেওঁলোক আচলতে বিছানালৈ যায়। কিন্তু পাপৰিয়ে যিহেতু পঢ়ি আছে, সেয়েহে ৰাতি ভাত খোৱাৰ পিছত তাই অলপ পঢ়াৰ অভ্যাস। এদিনাখনৰ কথা, নিশা প্ৰায় 11:00 বাজিছিলে। ৰুমত তেতিয়া পাপৰিয়ে পঢ়ি আছে, এখন বিচনাত ভায়েক শুই আছে, আনখন বিচনাত মাক শুই আছে। আৰু হঠাতে ভায়েকে উচপ খাই সাৰ পালে আৰু তাৰপিছত পাপৰিয়ে দেখিছে যে ভায়েকে উশাহ লোৱাত কষ্ট পাইছে আৰু যেন কিবা এটা ক'বলৈ চেষ্টা কৰিছে কিন্তু ক'ব পৰা নাই। সি বিচনাৰ পৰা উঠি বহিছে আৰু এনেকৈ যে উশাহ ল'বলৈ যেতিয়া অসুবিধা হয় মানুহৰ, যেনেকুৱা এটা মানে অৱস্থা হয়, ঠিক তেনেদৰে সি বৰ কষ্টৰে উশাহ লৈ আছে। তেতিয়া পাপৰিৰ মাকেও উশাহ পালে আৰু তাইও ভায়েকৰ ওচৰলৈ আহিলে আৰু তাক মানে অলপ মানে জোকাৰি সুধিলে যে কি হৈছে ভাইটি, কি অসুবিধা হৈছে। সি কিন্তু তেতিয়া একো কথা ক'ব পৰা নাই। তাৰপিছত মাকে পানী আনিলে, সি পানী এঢোকহে খাব পাৰিছে, তাৰপিছত সি পানীও মানে গিলিব পৰা নাই, ইমানেই তাৰ মানে কষ্ট হৈছে। ডিঙিটো বিষাইছে, সি হাতেৰে ডিঙিটো চুইছে আৰু মানে মাকহঁতক ক'বলৈ চেষ্টা কৰিছে যে তাৰ উশাহ লোৱাত অসুবিধা হৈছে। সেই নিশাটো প্ৰায় তেনেদৰেই গ'ল। আৰু দুদিনমানৰ পিছত একেই ঘটনা। সেইদিনাখন সি যেনে তেনে ওচৰৰ ককায়েকজনক মাতি আনিবলৈ বায়েকক ক'লে। সেইদিনাও ৰাতি প্ৰায় 11:30 বজাত পাপৰি অকলেই, যিহেতু ভায়েকে বহুত অসুবিধা পাই আছে আৰু কাষৰ ঘৰৰ ককায়েকক মাতি আনিবলৈ কৈছে, সেয়েহে তাইক গৈ পেলাই কাষৰ ঘৰৰ ককায়েকক মাতি আনিলে। ককায়েকেও আহি তাক সুধিছে কি হৈছে, তেওঁনো কি কৰিব ৰাতিৰ সময় আৰু তেওঁ যিহেতু ডক্টৰ নহয় গতিকে একো পৰীক্ষা নিৰীক্ষা কৰিব পৰা নাই। কিন্তু সাহস এটা হৈছে যে এজন ডাঙৰ মানুহ তাহাঁতৰ ঘৰলৈ আহিছে, যিহেতু ইতিমধ্যে মই আপোনালোকক কৈছোঁ পাপৰিৰ দেউতাক কৰ্মসূত্ৰে বাহিৰত থাকে। আৰু সেইদিনাখনো ৰাতিপুৱা প্ৰায় 4:00 বজালৈকে গোটেইকেইজন মানুহ আচলতে সাৰ পাই থাকিলে, কাৰণ তাৰ উশাহ লোৱাত বহুত অসুবিধা হৈছে আৰু সি বাৰে বাৰে মানে চেষ্টা কৰি আছে, দীঘল দীঘল উশাহ টানি আছে কিন্তু উশাহ ল'ব পৰা নাই। আৰু তেনেকুৱা যেতিয়া হয় তাৰ পাপৰিৰ ভায়েকৰ, তেতিয়া সি পানীও গিলিব নোৱাৰে, তাৰমানে ডিঙিটো ইমানেই বেছি বিষায় বোলে পানীও গিলিব তাৰ অসুবিধা হয়। আৰু সেইদিনাখনো তেনেকেই গ'ল সেই নিশাটো। আৰু তাৰপিছত তাহাঁতে লক্ষ্য কৰিলে যে প্ৰায়েই পাপৰিৰ ভায়েকৰ ৰাতি হ'লে উশাহ লোৱাত অসুবিধা হয় আৰু ল'ৰাটো লাহে লাহে হেতা পৰিবলৈ ধৰিছে, তাৰ যেন তেজ কমি গৈছে এনেকুৱা অনুভৱ হৈছে মাকহঁতৰ, আৰু সি মানে বহুত মানে মনে মনে থকা হৈছে আৰু কথা বতৰা কমকৈ পাতে আৰু তাৰ অসুখ হৈ থাকিবলৈ ল'লে আৰু মানে গাটো বহুত বেছি বেয়া হৈ থাকিবলৈ ল'লে। আৰু তেতিয়া পাপৰিৰ মাকে ভাবিলে যে এনেকৈ থাকিলে নহ'ব, কাৰোবাক গৈ ভালকৈ দেখুৱাব লাগিব। সেয়েহে পাপৰিৰ মাকে দেউতাকলৈ ফোন কৰিলে আৰু তেওঁক ক'লে যে ইয়াৰ এনেকুৱা এটা হৈ আছে, কাহ, ঠিক তেনেকুৱা কাহ নহয় কিন্তু ৰাতি হ'লে সি উশাহ ল'ব নোৱাৰে আৰু বহুত অসুবিধা পায়। তাৰপিছত দেউতাকেও তেতিয়া ক'লে ঠিক আছে, তেনেহ'লে তাক ডিব্ৰুগড়লৈ নি ভালদৰে দেখুৱাব লাগিব, যিহেতু তাহাঁত ধেমাজি
ধেমাজিত থাকে আৰু ডিব্ৰুগড়লৈ যোৱা যাবৰ কাৰণে ফেৰীৰে যাব লাগিব। মাজতে দেউতাকৰ কৰ্মস্থান আচলতে, সেয়েহে দেউতাকে ক'লে যে এৰাতি তোমালোক আহি আমাৰ ঘৰত থাকাহি, তাৰপিছত আমি একেলগে ডিব্ৰুগড়লৈ যাম। সেইবুলি পাপৰিৰ মাকে ভায়েকক লৈ দেউতাকৰ কৰ্মস্থানলৈ গ'ল। সেইদিনাখন ৰাতি তাতে থাকিলে। যেতিয়া দেউতাকৰ ঘৰলৈ গ'ল, যিটো ভাড়াঘৰত দেউতাক থাকে তালৈ গ'ল, তেতিয়া তেওঁৰ বন্ধু এজনে লগ কৰিবলৈ আহিছিলে। কথাটো গম পায় যে পুতেকৰ মানে অসুখ হৈ আছে, সেইবুলি গম পাই লগ কৰিবলৈ আহিলে। আৰু যেতিয়া কথাবোৰ তেওঁক বিৱৰি কোৱা হ'ল, তেতিয়া তেওঁ ক'লে যে যদি আপোনালোকে বেয়া নাপায়, আমি এজন মানুহক দেখুৱাব পাৰোঁ, ডক্টৰ তালৈতো আপুনি যাবই, তাৰ আগতে সেই মানুহজনক এবাৰ দেখুৱাই লওঁ নেকি। ইয়াৰ আগতেও কিন্তু পাপৰিৰ মাকে এবাৰ মানে গাঁৱৰ ওচৰ চুবুৰীয়া মানুহে কোৱাৰ কাৰণে এজন বেজৰ ওচৰলৈ তেওঁক নিছিলে ল'ৰাজনক, আৰু এডাল তাবিজো দিছিলে, কিন্তু সেই তাবিজে বিশেষ একো কাম কৰা নাছিলে আৰু তাৰ সেই ঘটনাটো সদায় হৈ থাকিবলৈ ল'লে। কিন্তু যেতিয়া পাপৰিৰ দেউতাকৰ বন্ধুজনে ক'লে যে ইয়াতে এজন ভাল মানুহ আছে, তেওঁক এবাৰ দেখুৱাব পাৰি, তেতিয়া পাপৰিৰ মাকেও ক'লে যে দেখুৱাত কি আপত্তি, তেওঁক মাতি আনক। সেইবুলি সেই মানুহজনক মানে বিজ্ঞ মানুহজনক মাতি আনিলে, আৰু সেই মানুহজনে ল'ৰাজনক দেখাৰ লগে লগে এটা কথা কৈছে যে ইয়াৰ তেজ কমি গৈছে। অৱশ্যে ল'ৰাজন হেতা পৰি গৈছে, গতিকে যিকোনো মানুহে ক'ব পাৰিব যে তেওঁৰ তেজৰ অসুবিধা হৈছে বা তেজ কমিছে বুলি। আৰু মানুহজনে লগতে আৰু এটা কথা ক'লে যে ইয়াৰ গাত আচলতে এটা বেয়া বস্তু লাগিছে, শ্মশানৰ পৰা কিবা এটা বস্তু লাগিছে। পাপৰিহঁতৰ গাঁৱত আকৌ এখন শ্মশান আছে, গতিকে কিবা কাৰণত সেইফালেদি যাওঁতে আচলতে ল'ৰাটোৰ গাত এই বস্তুটো, বেয়া বস্তুটো লাগিছে। পাপৰিৰ দেউতাকে কিন্তু এইবোৰ কথা বিশ্বাস নকৰে। তেওঁ যিহেতু পুলিচত কৰে, গতিকে আৰু এতিয়া বিজ্ঞানৰ যুগ, গতিকে এইবোৰ কথা বিশ্বাস কৰিবলৈ অলপ টান হয়। সেয়েহে পাপৰিৰ দেউতাকে একেবাৰে বিশ্বাস কৰা নাই আৰু মানুহজনক কৈছে যে আপুনি একো বেজালি কৰিব নালাগে, একো কৰিব নালাগে, খোৱা মানে খাবলৈ দিয়া বস্তু বা ঔষধ পাতিৰতো কথাই নাই, কাইলৈ ৰাতিপুৱা আমি ডিব্ৰুগড়লৈ যাম, গতিকে তাক ভালদৰে দেখুৱাম। আৰু মানুহজনেও তেতিয়া ক'লে ঠিক আছে, আপুনি বিচাৰিছে যেতিয়া তাক লৈ যাওক ডিব্ৰুগড়লৈ, কিন্তু একো বেছি মানে ঔষধ পাতি বা দীঘলীয়া আপুনি কোনো মানে তাৰ লগত মানে ডাক্তৰী চিকিৎসা নকৰাব, নহ'লে ল'ৰাটোৱে বৰ কষ্ট পাব, আৰু এই যি বস্তুটো তাৰ লগত লাগি আছে, সেই বস্তুটো যদি সোনকালে এৰাই নাযায় তেনেহ'লে তাৰ কিন্তু জীৱনলৈ অলপ বিপদ আছে। সেই বস্তুটোৱে বোলে মানুহজনৰ মতে সেই বেয়া বস্তুটোৱে আচলতে পাপৰিৰ ভায়েকৰ শৰীৰৰ পৰা তেজ শুহি আছে। প্ৰত্যেক নিশা সেই বস্তুটো আহে, বস্তুটো তাৰ গাত একেবাৰে নাই, কিন্তু মানুহজনে কোৱা মতে নিশা আহে আৰু অহাৰ লগে লগে আচলতে তাৰ পৰা তেজ শুহে। সেয়েহে সি উশাহ লোৱাত কষ্ট পায়। আচলতে যেতিয়া সি দীঘল দীঘলকৈ উশাহ লয়, তেতিয়া হেনো সেই বস্তুটোৱে তাৰ গাৰ পৰা, শৰীৰৰ পৰা তেজ শুহি থাকে। আৰু যিহেতু তেজ শুহি আছে, গতিকে তাৰ এই কণ্ঠনলী দিয়ে বোলে তেজটো শুহি শুহি লৈ যায়, আৰু সেয়েহে সি পানীও গিলিব নোৱাৰে। আৰু যিটো সঁচা কথা, সি এই ঘটনাটো ঘটিবলৈ লোৱাৰ পৰা আচলতে পানী, ভাত, দালি একো বস্তুৱেই খাব নোৱাৰা হ'ল, একো বস্তুৱেই গিলিব নোৱাৰা হ'ল, ল'ৰাটো ক্ষীণাই শুকাই গৈছে। গতিকে এইবোৰ কথা শুনাৰ পাছত পাপৰিৰ মাকে আচলতে মানুহজনক অকণ বিশ্বাস কৰিবলৈ বাধ্য হৈছিলে, কিন্তু যিহেতু দেউতাকে এডামেণ্ট তেওঁ ডক্টৰক দেখুৱাবই, গতিকে মাকেও বিশেষ মাত নামাতিলে। সেই নিশাটো থকাৰ পিছত পিছদিনাখন ৰাতিপুৱা ডিব্ৰুগড় হস্পিটেললৈ লৈ যোৱা হ'ল, ডিব্ৰুগড় মেডিকেললৈ। তাত গোটেই পৰীক্ষা নিৰীক্ষাবোৰ কৰিলে, কিন্তু আচৰিত ধৰণে ল'ৰাটোৰ শৰীৰত তেজৰ মানে অলপ নাটনি ঘটাৰ বাহিৰে বেলেগ একোৱেই পৰিঘটনা নাছিলে। মানে শাৰীৰিকভাৱে সি একেবাৰেই সুস্থ, গতিকে মানে ডিঙিত একো ইনফেকশ্যন নাই, কফৰ একো প্ৰব্লেম নাই, বা বেলেগ ধৰণৰ জ্বৰ চৰ্দিৰ একোৱেই আভাস নাই তাৰ শৰীৰত। আৰু যিহেতু সি সদায় ৰাতি এনেকুৱা অলপ অদ্ভুত আচৰণ কৰে, সেয়েহে মানসিকভাৱে সি কিবা বিকাৰগ্ৰস্ত হৈছে বুলি ডক্টৰে সেয়াও পৰীক্ষা কৰিলে, কিন্তু সকলো পৰীক্ষাই নৰ্মেল আছিলে। তেতিয়া পাপৰিৰ দেউতাকে আচলতে ভাবিবলৈ বাধ্য হ'ল যে সেই মানুহজনে কোৱা কথাটো সঁচা নেকি। আৰু যেতিয়া নিজৰ সন্তান বা নিজৰ ঘৰৰ মানুহৰ লগত কিবা এনেকুৱা ঘটে, তেতিয়া মানুহে কোৱা কথাবোৰ সত্য সত্য লাগে। গতিকে যিহেতু ডক্টৰে ক'লে যে একোৱেই অসুবিধা নাই, তাৰ তেজৰ অলপ মানে তেজ কমিছে শৰীৰত, গতিকে দুই এটা মেডিচিন দিয়াৰ বাহিৰে একো ট্ৰিটমেণ্টো নকৰিলে, আৰু সেইদিনাখনেই তাক ঘৰলৈ যাবলৈ ক'লে। উভতি যোৱাৰ বাটত সেয়েহে দেউতাকে পাপৰিৰ মাকক ক'লে যে আৰু এটা ৰাতি তোমালোক ইয়াতে থাকি যোৱা, মানুহজনক আকৌ এবাৰ মাতোঁ। এইবাৰ পাপৰিৰ মাকে কিন্তু ভাল পালে, যিহেতু তেওঁও ভাবিছিলে যে মানুহজনে কিবা এটা কৰিব পাৰিব। সেয়েহে দেউতাকৰ মানে কৰ্মস্থানলৈ তেওঁলোক উভতি আহিলে ডিব্ৰুগড়ৰ পৰা, আৰু সেইদিনাখন মানুহজনক আকৌ মাতি আনিলে। সেই মানুহজনে এইবাৰ ল'ৰাজনক বহুত দেৰি পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত কিবা এটা তাবিজ, কিবা এডাল সূতাৰ লগত বান্ধি দিলে। তেওঁ কি কৰিলে, কি তাবিজ বা কি সূতা আনিলে তেওঁ বান্ধিলে, সেইটো কাকো কোৱা নাছিলে, সেইটো গোপনে ৰাখিছিলে, আৰু সেই সূতাডাল আনি ল'ৰাজনৰ হাতত বান্ধি দিলে।
তাৰপিছত লাহে লাহে আচৰিত ধৰণে সেই সূতাডাল বান্ধাৰ পাছত আচলতে পাপৰি ভায়েকে প্ৰথমবাৰ এই ঘটনাবোৰ ঘটাৰ পাছত প্ৰথমবাৰ এগিলাচ পানী গোটেই গিলাচ পানী ঘুট ঘুটকৈ মানে পিবলৈ সক্ষম হৈছে, খাবলৈ সক্ষম হৈছিলে। এই ঘটনাটো দেখাৰ পিছত পাপৰি মাক আচলতে বৰ মানে ইম'শ্যনেল হৈ গ'ল। যেতিয়া ল'ৰাটোৱে পানী গিলাচ খাইছে তেতিয়া হেনো তেওঁলোকে অনুভৱ কৰিছে যে এতিয়া হয়তো ল'ৰাটো বাচিব, কাৰণ ইমান দিন যি ঘটনাটো ঘটি আছে তাৰপিছত সি না খাইছে না শুইছে ভালকৈ, গতিকে মাকেতো আশা এৰি দিছিলে। কিন্তু যেতিয়া সেই তাবিজডাল বান্ধাৰ পিছত ল'ৰাটোৱে পানী গিলাচ খালে তেতিয়া মাকহঁতে অলপ মানে সকাহ পালে, সঁহাৰি পালে। আৰু সেই তাবিজডাল বান্ধাৰ পাছতে হেনো তাৰ স্বাস্থ্যৰ উন্নতি হ'বলৈ ধৰিলে, লাহে লাহে শৰীৰত তেজ আকৌ মানে উৎপন্ন হ'বলৈ ধৰিলে আৰু লাহে লাহে ল'ৰাজন আকৌ নৰ্মেল হ'ল। এতিয়া ল'ৰাজন একেবাৰে নৰ্মেল। গতিকে পাপৰিয়ে ঘটনাটো বৰ সুন্দৰকৈ আমালৈ লিখি পঠিয়ালে তেওঁলোকৰ অভিজ্ঞতাটো। আৰু এই ঘটনাটো ঘটাৰ পাছত আচলতে হেনো তেওঁলোকৰ ঘৰলৈ মানুহ আহিবলৈ বাদ দিছিলে। মানুহে পাপৰিৰ ভায়েকক দেখি ভয় খোৱা হৈছিলে বা তাৰ গাত যে কিবা এটা লাগি আছে সেই কথাটো গম পোৱাৰ পাছত তেওঁলোকৰ ঘৰলৈ একেবাৰে আহ যাহ নাইকিয়া কৰি দিছিলে। কিন্তু এতিয়া আকৌ পৰিৱেশটো একেবাৰে নৰ্মেল হৈছে বুলি কৈছে। কিন্তু পাপৰিয়ে, পাপৰিৰ মাকে, দেউতাকে আৰু খুদ পাপৰিৰ ভায়েকে আজিলৈকে গম নাপালে যে সদায় ৰাতি তাৰ লগত কি হৈছিলে, কোনে তাক ৰাতি প্ৰায় 11 বজাত সদায় মানে টোপনিৰ পৰা জগাইছিলে, আৰু তাৰপিছত কোনে তাক শাৰীৰিকভাৱে ইমান নিৰ্যাতন দিছিলে।